খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মোৰো ভাল। ৰেচন ব্লগৰ নতুন ভিডিঅ'তে আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপুনি আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব বুলি। তেন্তে ব'লক আজি ৰেচিপিটো কিনো কৰোঁ আপোনালোকক দেখাইছোঁ। এইখিনি হৈছে উৰহি আৰু এইটো উৰহি খুবেই প্ৰিয় আৰু খাবলৈ ভাল। উৰহিখিনি মই এনেকৈ ইমানটো চাইজৰে উৰহি হয় আৰু উৰহিটো মই এনেকৈ তাৰ ইয়াৰ এই আগ মাথাটো কাটি লৈ আগ আৰু গুড়িটো কাটি লৈ পেলাই এনেকৈ ফালি ফালি লৈছোঁ আৰু এটা আলু দিছোঁ ইয়াত আৰু এইফালে আছে এটা পিঁয়াজ আৰু এইফালে মাছ কেইপিচমান ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াত আছে অলপ নহৰু থেতালি লোৱা আৰু এইফালে আছে ইয়াত মছলা। ইয়াত মছলা মই খুব বেছি মছলা ব্যৱহাৰ নকৰোঁ, তাত দিম অকল হালধি আৰু ইয়াত আছে গৰম মছলা, ৰেড চিলি আৰু সোৱাদ অনুসৰি নিমখ। তেন্তে বলক এতিয়া মই চব্জিটো পাতি দিছোঁ, আপোনালোকে চাই যাব। যিখিনি পাতিবলৈ মই গেছ অন কৰিলোঁ, গেছ অন কৰি কেৰাহী পাতি দিলোঁ আৰু মাছ ফ্ৰাই কৰা তেলখিনিতে মই এতিয়া তেলখিনি গৰম কৰি ল'লোঁ। আকৌ গৰম কৰি আপোনালোকক দেখুওৱা পিঁয়াজটো কাটি ল'লোঁ, কাটি এতিয়া তেলত দি দিছোঁ। পিঁয়াজৰ কালাৰটো চেঞ্জ হোৱালৈকে ভাজিম। মই পিঁয়াজৰ কালাৰ্ছখিনি চেঞ্জ হ'ব দিছোঁ, পিঁয়াজখিনি ভাজিবলৈ দিছোঁ আৰু এইখিনিতে ভাবিছোঁ আপোনালোকক এটা কথা কৈ দিওঁ, বহুত হেল্পফুল কথা এটা কৈ দিওঁ বুলি ভাবিছোঁ। কথাটো হৈছে কি, আপোনালোকে যিকোনো পাচলিত যিটো আমি আইৰণ পাব লাগে, সেই আইৰণটো পাবলৈ আপোনালোকে কি কৰিব জানেনে? চব্জি কটাৰ আগতে আপোনালোকে ধুই ল'ব আৰু কাৰণ ধোৱাৰ পিছত যদি আমি কটাৰ পিছত যদি আমি ধুওঁ, সেই পাচলিখিনি যিটো আইৰণ পাব লাগে আমাৰ গাত, সেই আইৰণখিনি আমি কেতিয়াও নাপাওঁ। সেইকাৰণে কি কৰিব লাগে, সদায় পাচলি কটাৰ আগত মানে ধুই ল'ব লাগে, কটাৰ পাছত পাচলি কেতিয়াও ধুব নালাগে, সেই আইৰণটো আমি নাপাওঁ। এতিয়া ময়ো বাৰু সেইটোৱে কৰিছোঁ, দেখিছেনে? মই পাহৰি গ'লোঁ, পাহৰি যোৱাৰ পাছতহে কাটি মেলি আকৌ পানী দি দিলোঁ ইয়াত। এইফালে মোৰ পিঁয়াজৰ কালাৰ চেঞ্জ হৈ গ'ল। এতিয়া মই ইয়াতে মই থেতালি থোৱা নহৰুখিনি দি দিছোঁ। নহৰুখিনি দি পেলাই তাত দিছোঁ সোৱাদ অনুসৰি নিমখ। আৰু দিছোঁ আধা চামুচ হালধি গুড়ি আৰু দিছোঁ ৰেড চিলি আধা চামুচ, জ্বলাটো হয়। আৰু লগতে অকণমান এয়া মছলা দিছোঁ। দিয়াৰ পাছত এইখিনি অকণমান মই এনেকৈ ভাজি লৈছোঁ। এইখিনি ভাজি হৈ গৈছে। এতিয়া মই ইয়াত কাটি থোৱা উৰহিখিনি আৰু আলুখিনি দি দিছোঁ। মোৰ চব্জিখিনি গোটেই দিয়া হৈ গ'ল, উৰহি আৰু আলুখিনি। এতিয়া মই এইখিনি ভাল ধৰণে ঢাকিম আৰু গেছটো মিডিয়াম কৰিম। মিডিয়াম কৰি এইখিনি অলপ সময় কাৰণে ঢাকি থ'ম। এতিয়া মই আহিছোঁ চব্জিখিনি অকণমান চাবলৈ হৈছে নে নাই হোৱা। বৰ্তমান এতিয়ালৈকে চব্জিখিনি একো হোৱাই নাই। এয়া দেখিছানে, একোৱে হোৱা নাই এতিয়ালৈকে। আকৌ এবাৰ আহিলোঁ মই এতিয়া চব্জিখিনি চাবলৈ। এতিয়া চব্জিখিনি হৈ গৈছে, পানী দিবলগীয়া হৈ গ'ল। এতিয়া মই গৰম পানী ব্যৱহাৰ কৰিব আৰু মই মোৰ প্ৰয়োজনমতে দিছোঁ পানী আৰু আপোনালোকে আপোনালোকৰ প্ৰয়োজনমতে পানীটো ব্যৱহাৰ কৰি ল'ব। পানীখিনি এতিয়া ইমানটো দিছোঁ, চব্জিখিনি সিজিব লাগিব। এতিয়া ফ্লেমটো হাই কৰি দিম, ফ্লেমটো হাই কৰি দি পেলাই উতল আহিবলৈ দিম। চব্জিখিনি উতলি আছে, এতিয়া মই ইয়াত দি দিছোঁ মাছখিনি এপিচ এপিচকৈ দি দিছোঁ। মাছখিনি দি পেলাই অলপ সময় আৰু উতলিব দিব লাগিব, সেইকাৰণে এতিয়া মাছখিনি দি লৈ পেলাই অলপ উতলিবলৈ দিম। আৰু লগতে দিছোঁ কাটি থোৱা ধনিয়া ওপৰতে দি দিছোঁ। আৰু অথনি মছলা খুব কমকৈ অকণমান দিছোঁ, এতিয়া ওপৰত আৰু অকণমান দি দিছোঁ। দি পেলাই এইখিনি ঢাকি থৈ দিম আৰু অকণমান
फ्लेम तो मीडियम कर दूँ और अकमान उतलि भलधरण मोर सब्जी हो गल और आपनर मते प्रयोजन मते जोलखिनि राखिब मैं मोर प्रयोजन मते जोल राखिछो और जदि आज भिडियो तो भाल लगे तेतियाले लाइक करिब कमेन्ट करिब शेयर करिब नतुन जदि कोनबा साय तेतियाले मोर चेनेल तो सब्सक्राइब कर दिब और आशा करूँ आपनलोके अलपमान मरम दिब बुली प्लीज मोर चेनेल तो सब्सक्राइब करिबोले नापाहरिब आको आहिम नतुन एटा धुनिया भिडियो हैते त्यालेके आपनलोके सुस्थ थाकक बाय बाय।